নমস্কার মই তোমাৰ এণ্টাৰটেইনমেণ্ট চিগাৰ বুদ্ধদেৱ সিং আজি গোটেই বহুত সুন্দৰ গীত গোটে ৰেকৰ্ডিং হেলা বিশ্বনাথ মিউজিক ষ্টুডিঅ দূৰদৰ্শনে যোন গীত কি লিখ লৈছে আৰু গাই লৈছে আমাৰ জানী ভাই আৰু তাৰ সংগে শব্দ লৈছে আমাৰ নৰসিং ভাই এই গীত তোমাক যদি পচন্দ লাগছি তেবে গীতকে লাইক শ্বেয়াৰ কমেণ্ট আৰু ভুলে মিয়া চেনেলকে সাবস্ক্রাইব কৰিবা নাই পাছৰা আমাৰ ডাঙৰ ডৰি উৰিয়া ভাই ফাৰ্ষ্ট টাইম গাই লৈছে এই গীত যদি খৰাপ হৈছে বুলি ক্ষমা কৰি দিয়া চান ভাই চাৰ ¡Suscríbete!